গুড মৰ্ণিং ফ্ৰেণ্ড। আৰু ৰাতিপুৱা শুই উঠি অকণমান বাহিৰত ওলাই সেই পৰিৱেশটো চাই বহুত ভাল লাগে। ফুল ফুলি আছে আৰু সেউজীয়া পৰিৱেশ একদম মানে ফ্ৰেছ ফ্ৰেছ লাগি যায়। আৰু আপোনালোকক দেখাই দিছোঁ। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভাল। আৰু আপোনালোক সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মই ডক্টৰলৈ যাম মোৰ চকু দেখাব। মোৰ এইটো চকুত ইনফেকশ্যন হৈ আছিলে, মই কৈছিলোঁ আপোনালোকক, আৰু সেইবাবে ডক্টৰক দেখাইছিলোঁ, ভাল নাপালোঁ। এইবাৰ বেলেগ ডক্টৰক দেখাম। তো ব'লক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ড, মই বুক ৰখি আছিলোঁ চানমাৰীত, আৰু তাতে এখন জুচৰ দোকান পালোঁ, তাতে অলপ জুচ খালোঁ। আৰু এতিয়া মই গৈ আছোঁ তাত। আৰু ফ্ৰেণ্ড, মই গৈছিলোঁ গুৱাহাটী ক্লাব দ্য আই কেয়াৰ চেণ্টাৰত গৈছিলোঁ, কিন্তু বেডলাক আছিলে, ছেটাৰডে চানডে অফ থাকে, তো ঘূৰি আহিব লগা হ'ল। আৰু মই সেই বাছত বহিলোঁ আৰু মই সৰু বৌৰ লগত গৈছিলোঁ, বৌ অফিচলৈ গ'ল। চ' বেডলাক হয়, বেলেগ এদিন যাম। আৰু ফ্ৰেণ্ড, মই আহি থাকোঁতে অকণমান কিছু সৰু সুৰা বস্তু কিছুমান ল'ব লগা আছিলে, তাকে কিনিলোঁ, কিন্তু ইমান ভয়ানক গৰম আছিল, মই দেখাব নোৱাৰিলোঁ আপোনালোকক। ঘৰত গৈ পাই দেখাম বাৰু আপোনালোকক। আৰু ফ্ৰেণ্ড, এতিয়া ইভিনিং হৈছে, কিবা অলপ খাইলোঁ। আৰু ফ্ৰেণ্ড, আপোনালোকৰ কঁঠালৰ গুটি কাৰ কাৰ প্ৰিয়? মোৰ কিন্তু ভাল লাগে, আৰু মই কঁঠাল ইমান ভাল নাপাওঁ, কিন্তু কঁঠালৰ গুটি ভাল পাওঁ। এতিয়া ইভিনিং অকণমান চাহ খাই লওঁ, আৰু চাহটো খাই কিনে আপোনালোকক লগ পাইছোঁ। কি খাওঁ চাহৰ লগত? মেগীয়ে খাই দিওঁ। অকণমান বাহিৰত আহিছোঁ ফ্ৰেণ্ড, আমাৰ এইডালত কাপোৰ মেলি দিওঁ। এনেই ক'ৰবাৰ পৰা আহিলে কাপোৰটো থ'ব বেয়া লাগে, ইয়াতে এনেকৈ মেলি কেনে থৈ দিওঁ। তাৰপিছতে ঘাম চাম সৰু সৰু কাপোৰবিলাক ইয়াতে মেলি দিওঁ। আৰু বাহিৰত আন্ধাৰ হৈছে, অলপ আন্ধাৰ ৰাতি। ফ্ৰেণ্ড, মই ইয়াতে টাৱাত ব্ৰেড দুখন দি দিছোঁ গৰম হ'বলৈ। এইখিনি মেগী বনাইছোঁ, মোৰ কাৰণে বনাইছোঁ অকল। মেগী বনাবতো আপোনালোক সকলোৱে জানে, এইখিনি নেদেখালোঁ। এতিয়া অকণমান বাটাৰ দি দিম ফ্ৰেণ্ড। ইয়াতে মই চাহ বনাইছোঁ, মেগী হ'ল আৰু চাহখিনি চেকি লওঁ। ফ্ৰেণ্ড, এইখিনি চাহ এতিয়া মই খাম, গধূলি কিবা এটা খাব মন যায়। এইখিনি দিনৰ আজি আমতি আছিল যে দিনত ফল খাইছিলোঁ, ফল খাই কিনে এইবিলাক অলপমান আম আৰু তাম অলপ ৰৈছে, আৰু কঁঠাল কঁঠালখিনি ক'ৰবাত হ'লে মই, আৰু চাহখিনি খাই লওঁ এতিয়া। আৰু ফ্ৰেণ্ড, মই যোৱাকালি ডক্টৰৰ তাত গৈছিলোঁ, যেতিয়া আহি থাকোঁতে ডক্টৰটো নাপালোঁ, আৰু ভাবিলোঁ যেতিয়া ঘৰ আহি আছিলোঁ আপোনালোকক ভিডিঅ'ত কৰি দেখাম বুলি ভাবিছিলোঁ, কিন্তু ডক্টৰ নাপায় মোৰ মুডটো অফ হৈ গ'ল, মনটো বেয়া লাগিল। সেইবাবে ঘূৰি আহি থাকোঁতে মোৰ কিছুমান বস্তু আনিব লগা আছিলে, তাকে বজাৰ কৰিলোঁ। আৰু কি কি কিনিছোঁ তাকে দেখাব বুলি ভাবিলোঁ আপোনালোকক। মই আনিলোঁ এইটো শ্বেম্পু, ট্ৰেছমি শ্বেম্পু আনিলোঁ, তাৰপিছত এটা লেকমি ফাউণ্ডেশ্যন আনিলোঁ। এইটো ৰ'ব, আপোনালোকক দেখাই ৰ'ব ফ্ৰেণ্ড, আপোনালোকক কেমেৰাটো বেক কৰি দেখাই দিম। আৰু ফ্ৰেণ্ড, মই যোৱাকালি এইখিনি বজাৰ কৰিলোঁ, এটা শ্বেম্পু আনিলোঁ, এইটো লেকমি ফাউণ্ডেশ্যন এটা আনিলোঁ। এইটো বহুত লাইট হয়, এইটো ফাউণ্ডেশ্যন লগোৱা টাইপৰ নহয়, যোনে যোনে ফাউণ্ডেশ্যন লগাই বেয়া পায়, একদম লাইট কভাৰেজ দিয়ে, এইটো লগাব পাৰে আপোনালোকে, মানে এইটো আপুনি একদম ফাউণ্ডেশ্যন লগোৱাৰ দৰে নহ'ব, একদম লাইট। আৰু এটা শ্বাৱাৰ জেল আনিলোঁ, এটা চিৰাম আনিলোঁ, আৰু এটা সৰু চে বৰোপ্লাছ পাউডাৰ আনিছোঁ। এইখিনিয়ে বজাৰ কৰিলোঁ, ভাবিছোঁ দেখাওঁ। আৰু মই শ্বেম্পু এইটো লগাওঁ, ট্ৰেছমি,
এটো শ্যাম্পু আনিলো দেখালো আপোনালোকক হাই গাইজ কি খবর আপনাদের আশা করো আপনাদের সকলে ভালে আছে আর যাকালি মানে ভিডিও এটা করেছিল মানে ডক্টরের তাত গেছিল তাতে মানে আপনার ভিডিও করে করে গেছিল ইমানটো করা নহল অকমান করেছিল কিন্তু গে পেলায় দেখিল যে ডক্টর নাছিলে বন্ধ আসলে মানে গেছিল গুয়াহাটি ক্লাবত দ্য আই কেয়ার সেন্টার গেছিল তাতে ডক্টর দীপক ভূঁইয়াক দেখাব গেছিল মানে মোৰ চকুটো ইনফেকশন হয়ে আছে সেইভাবে তাতে নাছিলে আকৌ ইমান গরমত গৈছোঁ আকৌ ঘুরি আহিলো আর তো কম পায় আপনাদেরকে জোরদর ইমান জাম মানে কি কম আর অবস্থা বেয়া হয়ে গেছিল আর তাতে আহিলো আহি পেলাই আর মানে ভিডিও করব মনও নগলে সেইভাবে করা নহল আর আজি আসলে অম্বুবাসী আপনাদের অম্বুবাসী কেন গেল কবসুন আমার তো দিনটো কাপড় সাপড় ধুইছো এইবিল করে থাকাতে গেছে ব্যস্ত হয়েছিল তো ভিডিওতে এতে এন্ড করো আর যে যে মানে চ্যানেলত নতুনকে আছে প্লিজ সাবস্ক্রাইব করে দিব আর মোর ভিডিওবর লাইক করে দিব আর যে মানে ভিডিওবর চাইছে সকলকে বহুত বহুত ধন্যবাদ এতালে আইসো অন্য ভিডিওলে বাই বাই।